বক্সার লাভলীনা বৰগোহাঁইলৈ ৰাজ্য চৰকাৰ পুৰস্কাৰ ঘোষণা। লাভলীনা বৰগোহাঁইক ৰাজ্য চৰকাৰ দিব 50 লাখ টকাৰ পুৰস্কাৰ। বিশ্ব মহিলা বক্সিঙত স্বৰ্ণ জয়ৰ বাবে সন্মান দিয়া হ'ব লাভলীনাক। পুনৰবাৰ জনাইছো যে বক্সাৰ লাভলীনা বৰগোহাঁইলৈ ৰাজ্য চৰকাৰৰ পুৰস্কাৰ ঘোষণা কৰা হৈছে। লাভলীনা বৰগোহাঁইক ৰাজ্য চৰকাৰ দিব 50 লাখ টকাৰ পুৰস্কাৰ। বিশ্ব মহিলা বক্সিঙত স্বৰ্ণ জয়ৰ বাবে সন্মান প্ৰদান কৰা হ'ব লাভলীনাক। হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন। অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুটিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে। অহা 14 এপ্ৰিলত ৰাজ্যৰ 10,000 বিহুৱা বিহুৱতীয়ে একেলগে পৰিৱেশন কৰিব বিহু। তাৰে অংশ হিচাপে জাগীৰ ৰোডতো আখৰাত ব্যস্ত হৈ পৰিছে বিহুৱা বিহুৱতীসকল। জাগীৰ ৰোডতো আখৰাত ব্যস্ত এনেদৰে সকলো। হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন আৰু ৰঙালী বিহুটিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লক্ষ্যৰে এনেদৰে 10,000 বিহুৱা বিহুৱতী সাজু হৈছে এই অভিলেখৰ বাবে। আৰু এয়া বিভিন্ন প্ৰান্তত চলিছে আখৰা। আমি ভাবিছোঁ অজয় পলম এটি ৰিপৰ্ট। হয়, অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন আৰু এইবেলি যি অসমীয়াৰ যি বাপতি সাহোন ৰঙালী বিহু, এই ৰঙালী বিহুক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ এক প্ৰয়াস কৰিছে অসম চৰকাৰ। আৰু তাৰে পৰিপ্ৰেক্ষিতত দেখা গৈছে বিভিন্ন ৰাজ্যৰ বিভিন্ন জিলাসমূহত এনেধৰণে বিহু আৰু যি বিহুৱতীসকলক এনেদৰে সাজু কৰা হৈছে। আৰু 14 এপ্ৰিল তাৰিখে যি সৰু সজাই ষ্টেডিয়ামত একেলগে ৰাজ্যৰ 10,000 বিহুৱা বিহুৱতীয়ে এই বাপতি সাহোন ৰঙালী বিহুৰ যি বিহু নৃত্য পৰিৱেশন কৰিব আৰু বিশ্ব অভিলেখ গঢ়াৰ বাবে অসম চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে। আৰু তাৰে পৰিপ্ৰেক্ষিতত দেখা হৈছে জাগীৰোডৰ যি নকলা বৰনামঘৰ প্ৰাংগণ, এই বৰনামঘৰ প্ৰাংগণত এনেধৰণে আখৰা কৰাত পৰিছে বিহুৱাসকল আৰু ঢুলীয়াসকল। মুখ্য প্ৰশিক্ষকগৰাকী আছে, আমি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম। কেনেধৰণৰ আপোনালোকৰ প্ৰস্তুতি? ভালে হৈছে বৰ্তমান। এই আমাৰ বিহুটো প্ৰতিষ্ঠা কৰিবলৈ আমাৰ যি চৰকাৰে যি প্ৰয়াস কৰিছে আৰু তাতে এটা নাম ল'বই লাগিব আমাৰ যিসকল বিশেষজ্ঞ কমিটি আছে, যেনে ৰঞ্জিত গগৈ, সোমনাথ বৰা ছাৰ, মাধুৰিমা চৌধুৰী বাইদেউ, প্ৰবীণ শইকীয়া, এইসকলকে আদি কৰি এখন কমিটি বনাই তেখেতসকলৰ সুপ্ৰচেষ্টাত আজি এই বিশ্বৰ কৰিবলৈ আগবাঢ়িছে। আৰু ইয়াতে নাম ল'বলৈ আমাৰ মৰিগাঁও জিলাৰ আমাৰ ডি চি মহোদয়, তেওঁ এই ব্যৱস্থাপনাত আমি আজি জাগীৰোডতে এই ৰেকৰ্ডৰ ৰিহাৰ্চেলটো আমি আৰম্ভ কৰিছোঁ। গতিকে আশা কৰিছোঁ ভাল হ'ব আৰু আমাৰ বাপতি সাহোন ৰঙালী বিহুটো বিশ্বৰবাৰ কৰিবলৈ আমি আগবাঢ়ি যাম। কিমান বিহু আৰু কিমান বিহু ইয়াত আচলতে আমাৰ জাগীৰোডত 200 আছিলে কি মৰিগাঁও ডিষ্ট্ৰিক্টত, এই 200 ভিতৰত আমাৰ জাগীৰোডত 85 আছে, মৰিগাঁৱত 85 আৰু লাহৈঘাটত 30, গতিকে এই মিল টোটেল 200। গতিকে আমি 200 আমি ভাগ কৰি লোৱা আছে। আমাৰ জাগীৰোডত বৰ্তমান আমি 85 জনৰ ল'ৰা ছোৱালী মিলাই 85 আজি ৰিহাৰ্চেলটো আজি আৰম্ভ কৰিছোঁ। কিমান দিনীয়া এই প্ৰশিক্ষণ আখৰা কিমান দিনীয়া অফাৰটো? আজি 27 তাৰিখৰ পৰা আৰম্ভ হৈছে। আমি 27, 28, 29 আমি 3 দিন আমি জাগীৰোডত কৰিম আৰু 30 তাৰিখে 31 তাৰিখে আমি গোটেইকেইটা 3টা চেণ্টাৰ মিলি পেলাই আমি মৰিগাঁৱত আমি ফুল ফেষ্টিভেল আমি পাৰফৰ্ম কৰিম। আশা কৰিছোঁ চবেই ভালকৈ নাম এনেধৰণে দেখা গৈছে যে বিহু ৰঙালী বিহুক বাপতি সাহোন ৰঙালী বিহুক যি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ যি প্ৰয়াস অসম চৰকাৰে গ্ৰহণ কৰিছে আৰু সেই তাৰে ভিত্তিত এনেধৰণে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিহুৱা বিহুৱতীসকলক প্ৰশিক্ষণ দিয়া হৈছে। আৰু এনেধৰণে নকলা বৰনামঘৰ, সেই বৰনামঘৰত এনেধৰণে নাচনীসকল, ঢুলীয়াসকল আখৰাত ব্যস্ত হৈ পৰিছে। আমি এনেধৰণে পৰিৱেশ দেখুৱাইছোঁ জাগীৰোড অঞ্চলৰ বিভিন্ন প্ৰান্তৰ নাচনীসকল আহি উপস্থিত হৈছে আৰু নকলা বৰনামঘৰ প্ৰাংগণত এনেধৰণে যি আখৰা বিহুৰ যি আখৰা সেই আখৰাত এনেধৰণে ব্যস্ত হৈছে। আৰু যি 14 এপ্ৰিল তাৰিখে যি সৰুপথাৰ ষ্টেডিয়ামত ৰাজ্যখনৰ যি 10 সহস্ৰাধিক বিহুৱা বিহুৰ দ্বাৰা অভিলেখ গঢ়াৰ যি প্ৰয়াস কৰা হৈছে তাৰে অংশস্বৰূপে এনেধৰণে জাগীৰোডত দেখা গৈছে আখৰাত ব্যস্ত হৈ পৰিছে এই বিহুৱা বিহু।